লক্ষ্য সরকারি ভূমি, উদ্দেশ্য বেদখল, ট্রেক্টর ভরায় রসত লৈ ঘরের রেডিমেড চালি বেড় লৈ রাতিটোর ভিতরতে দলে বলে আহিল সন্দেহযুক্ত নাগরিকর দল। নিশার অন্ধকারত এনেদরে নম্বর প্লেট বিহীন চারিখন সামগ্রী ভর্তি ট্রেক্টর প্রবেশ করেছিল সোনাপুরের বরবিলা। ট্রেক্টর কেইখনত ঘর নির্মাণের সামগ্রী লৈ প্রবেশ করেছিল তিনজন লোকে। নিশা সন্দেহযুক্ত নাগরিকক লৈ সোনাপুরের বরবিলা কচুমলীত সৃষ্টি হল উত্তপ্ত পরিস্থিতি। স্থানীয় একাংশ লোকে প্রথম অবস্থাত সোধপোছ করার অন্তত পোহৰলৈ আহে সমগ্র ঘটনা। সন্দেহজনক একাংশ লোকে বৰবিলাত মাটি ক্ৰয় কৰাৰ কথা প্ৰকাশ কৰে লোককেইজনে। ইয়াতে এইবিলাক বস্তু লৈ কেনেকৈ আহিছে ৰাতি ৰাতি? ইয়াতে বস্তু তাৰমানে মোক হাজিৰা লৈছে, মই লৈ আহিছোঁ ৰাতি। আৰু সিহঁতে দুটা গাড়ী মই লৈছে কাৰণে সিহঁতে কৈ আছে ৰাতি আহিছা যে স্থানীয় লোক ওলাই অহাৰ পিছতে ঘটনাস্থলীৰ পৰা দুখন ট্ৰেক্টৰ সহ পলায়ন কৰে কেইবাজনো সন্দেহজনক লোকে। উল্লেখযোগ্য যে নিশা হলেই ডিমৰীয়া সমষ্টিত কলং ডিগাৰুৰ নদী পথেৰে আহে সন্দেহযুক্ত নাগৰিক। এইটো ৰেগুলাৰ আহিছে আমাৰ সোণাপুৰৰ বেলতিলা পাৰাকুমা আপোনাৰ বিজনী মালি মালিবাগান একদম গোটেই শ শ মানুহ ভৰি গৈছে। বহুত হাজাৰ হাজাৰ বিঘা মাটি খালি মাটি পৰি আছে। সমবায় কিছুমানক এলাকমান দিছিলে কিন্তু কোনো খেতি নকৰে। মই গভৰ্ণমেণ্টক এটা অনুৰোধ জনাওঁ, এই মাটিবিলাকত পাৰিলে গভৰ্ণমেণ্টে কিবা উপায় কৰি কিবা প্ৰজেক্ট লওক, নহ'লে ইয়াত মিয়াৰ একদম চৰণে পথাৰ হৈ গ'ল। নাও পাৰ হৈ আহে, নাৱেৰে আহে, গাড়ীলৈ আহে, দিনত আহে, ৰাতি আহে, মানে হিচাপ নাই আৰু কিমান আহে। ৰাতিটোৰ ভিতৰতে এনেকৈয়ে চৰকাৰী ভূমি বিদখল কৰি এনে লোকসকলে হঠাতে গঢ়ি তোলে বৃহৎ কলনি। ইতিমধ্যে স্থানীয় ৰাইজে সন্দেহযুক্ত নাগৰিককেইজনক চমজাই দিছে সোণাপুৰ আৰক্ষীক। আৰক্ষীৰ ওচৰ চাপি আমি আজি এক এজাহাৰ দাখিল কৰিছোঁ। আৰু এই অঞ্চলসমূহত কেনেধৰণে এনেধৰণৰ বহিৰাগত ব্যক্তি আহি জনজাতীয় আৱাসস্থলীত ঘৰ সাজিবলৈ সক্ষম হ'ল, ইয়াৰ ওপৰতে উচ্চ পৰ্যায়ত তদন্ত হ'ব লাগে। আৰু যিসকলে এই ক্ষেত্ৰত সহযোগিতা কৰিছে বা তেওঁলোকৰ নথি পত্ৰ বনাই দিছে বা অন্যান্য ৰেচন কাৰ্ড, আধাৰ কাৰ্ড, পেন কাৰ্ড, ভোটাৰ আই ডি পোৱাৰ ক্ষেত্ৰত সহযোগিতা কৰিছে, বিজুলী পোৱাৰ ক্ষেত্ৰত সহযোগিতা কৰিছে, তেওঁলোকৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আৰু অসমৰ বাকী প্ৰান্তত যিধৰণে উচ্ছেদ হৈছে, তেওঁলোক এই অঞ্চলতো তেনেধৰণে উচ্ছেদ কৰিবলৈ আমি মুখ্যমন্ত্ৰী মহোদয়ক আহ্বান জনাইছোঁ। উল্লেখযোগ্য যে পূৰ্বেও কেইবাবাৰো সন্দেহযুক্ত নাগৰিকক আটক কৰি গতাই দিছিল আৰক্ষীক। ট্ৰাইবেল বেল্টৰ ভূমি সংৰক্ষণৰ দাবীত পূৰ্বেও দল সংগঠনৰ লগতে সৰব হৈছিল দিছপুৰৰ বিধায়ক অতুল বৰা। ইফালে ট্ৰাইবেল বেল্টৰ ভূমি অন্য লোকক বেচা কিনাত নিষেধাজ্ঞা আৰোপ কৰিছিল চৰকাৰে। কেবিনেটত জনজাতীয় লোকৰ ভূমি সংৰক্ষণৰ বাবে অসম ভূমি ৰাজহ আইনৰ সংশোধন আনিছিল, কিন্তু তাৰ পিছতো একাংশ দালালৰ সহযোগত ডিমৰীয়া সমষ্টিৰ বিভিন্ন প্ৰান্তত ভূমি ক্ৰয় কৰিছে সন্দেহযুক্ত নাগৰিকে। বাংলাদেশী অনুপ্ৰৱেশকাৰীৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কঠোৰ স্থিতি গ্ৰহণ কৰাৰ সময়তে ৰাজধানীৰ গাতে লাগি থকা ডিমৰীয়াত এনেদৰে গোপনে নিশাৰ ভাগত একাংশ সন্দেহজনক লোক প্ৰৱেশ কৰা ঘটনাই সমগ্ৰ ডিমৰীয়াতে চাঞ্চল্যৰ সৃষ্টি কৰিছে। যোৰাবাটৰ পৰা মৌচুম বৈশ্য ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ক'ৰ মানুহ আহিছে, ক'ৰ পৰা আহিছে এইবিলাক মানুহ? হা?